নমস্কাৰ বন্ধুসকল, মোৰ নাম সঞ্জয় মেধা আৰু মই আপোনাক সকলোকে স্বাগতম জনাইছোঁ YrHelper ইউটিউব চেনেলত। তো বন্ধুসকল, যোনটো কম্পিউটাৰ সিৰিজ আমি আৰম্ভ কৰিছিলোঁ সেই সিৰিজটো আজি 3 নম্বৰ ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ। তো মেইন কথাটো হৈছে আপোনালোকৰ এই যোনটো সিৰিজ সেই সিৰিজটো আপোনালোকে যেনেকৈ সঁহাৰি পাইছোঁ এই সিৰিজটোৰ কাৰণে সেই সঁহাৰিখিনিৰ ভিত্তিতে মই আপোনালোকৰ এইটো ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু যেতিয়া আগৰ ভিডিঅ'কেইটা অৰ্থাৎ আগতে দুটা ভিডিঅ' দিছোঁ আপোনালোকে, এটা মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড আপোনালোকৰ বেছিকখিনি দিছিলোঁ, অৰ্থাৎ ৱৰ্ডত আপোনালোকে কেনেকৈ কি কৰিব, ৱৰ্ডটো কেনেকৈ অ'পেন কৰিব, ফাইল কেনেকৈ ছেভ কৰিব বা আখৰৰ টেক্সটখিনি কেনেকৈ চেঞ্জ কৰিব, সেইখিনি বেছিকখিনি এটা আগৰ ভিডিঅ'ত দি থোৱা আছে। আৰু যদি আপোনালোকে আগৰ ভিডিঅ'কেইটা চোৱা নাই, ডেছক্ৰিপশ্যনত মই দুটা ভিডিঅ'ৰ লিংক দি দিছোঁ, আপোনালোকে তাত গৈ পেলাই আমাৰ যোনটো কম্পিউটাৰ কোৰ্চৰ সিৰিজ সেইটোত জইন হ'ব পাৰিব। তো মেইন কথাটো হৈছে আজি আমি এই ভিডিঅ'টোত কম্পিউটাৰ যোনটো ৱৰ্ড আছে, মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড আছে, ৱৰ্ডৰ পিছৰ যোনখিনি মানে কম্পনেণ্টছ আছে সেইখিনি আমি এই ভিডিঅ'টোৰ যোগেদি শিকিম। তো মেইন কথাটো কি হৈছে, আপোনালোকৰ যোনটো পিছৰ বস্তুখিনি আছে সেই বস্তুখিনি শিকাৰ ওপৰত আমি এটা প্ৰেক্টিকেল কৰিম যে আমাৰ এখন বায়'ডাটা যিটো আমাৰ সকলো কামত লাগে, আমি বায়'ডাটাখন কেনেকৈ বনাম সেইটো এই ভিডিঅ'ত শিকিম। বায়'ডাটাখন বনাওঁতে আমি মাইক্ৰ'ছফ্ট অফিচৰ যোনখিনি আৰু শিকিবলগীয়াখিনি আছে সেইখিনিও প্ৰেক্টিকেলি কৰিব পাৰিম। তো আহক আমি পোনপ্ৰথমে নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। পোনপটীয়াকৈ নিজৰ লেপটপৰ স্ক্ৰীনলৈ লৈ আহিছোঁ। তো আপোনালোকে পোনপ্ৰথমে নিজৰ লেপটপ বা ডেস্কটপ যেতিয়া অপেন কৰিব পোনপ্ৰথমে ৰিফ্ৰেছ কৰি ল'ব। তো আমি বৰ্তমান ৰিফ্ৰেছ কৰি লওঁ। তো ৰিফ্ৰেছ কৰি ল'লে আপুনি চিম্পলি কেনেকৈ আপুনি মাইক্ৰ'ছফ্ট ৱৰ্ডটো আপুনি অপেন কৰিব সেইটো মই শিকাই থৈছিলোঁ। ষ্টাৰ্ট অল প্ৰগ্ৰাম, তাৰপিছত মাইক্ৰ'ছফ্ট অফিচ, তাৰপিছত আপুনি যাব মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড। তো আমি চিম্পলি মাইক্ৰ'ছফ্ট অফিচ বুলি মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড। তো যেতিয়া আমি ৱৰ্ডটো অপেন কৰি আমাৰ সন্মুখত এনেকুৱা ৱৰ্ডৰ যোনখন পেজ আছে বা ৱৰ্ডটো আমাৰ যেনেকুৱা ইণ্টাৰফেচটো সেইটো অপেন হৈ যাব। তো আমি সেইদিনাখন শিকিছিলোঁ, আমি এই যোনটো ভাগ এইখিনি শিকিছিলোঁ কেনেকৈ আপুনি আখৰ টাইপটো চেঞ্জ কৰিব, ডাঙৰ কৰিব, সৰু কৰিব, আণ্ডাৰলাইন কৰিব, বোল্ড কৰিব, ইটালিক কৰিব, কেনেকৈ কালাৰ কৰিব, এইখিনি শিকিছিলোঁ। তাৰ উপৰি বহুতো বস্তু চাওক, ইয়াত আছে হোম, ইনচাৰ্ট, এইবিলাক বস্তু আছে, পিকচাৰ, তাৰপিছতে শেপছ আছে, তাৰপিছতে আপোনাৰ ৱৰ্ড আৰ্ট আছে, বিভিন্ন বস্তু শিকিবলগীয়া আছে। তো আমি বৰ্তমান যে প্ৰেক্টিকেল কৰি যাম আৰু লগতে শিকি যাম। তো এইটো হৈছে আমাৰ মেইন পেজটো। আমি কি কৰিব লাগিব, আমি এতিয়া বায়'ডাটাখন বনাব লাগিব। চাওক এই পেজটোত চাওক এই যোনডাল আখৰ লিখাটো এডাল আহি আছে, এইডাল যোনডাল ডট ডটটো আহি আছে এই ডায়েৰী টাইপৰ, সেইডাল আপোনাৰ কি ক'ব এইখিনিৰ পৰা আহি আছে। চাওক আমি এইডাল কি কৰিম, অকণমান পেজটো আৰু অকণ ওপৰৰ পৰা কৰিম, ধৰক ইনকাম মানৰ পৰা আমি আশা কৰিম। তো আশা কৰিলে চিম্পলি আমি কি কৰিব, পেজ লেআউটত যাব, মাৰ্জিনছত যাব, গৈ পেলাই আপুনি যাব টপ লেফ্ট, চাওক আমাৰ এইখিনিৰ পৰা আহি গ'ল। তো এইটো হৈছে আমাৰ পেজটো, আৰু আমি এই পেজটো আমি বায়'ডাটা ফৰ্মখন বনাম। তো বায়'ডাটা ফৰ্মখন আমি বনাবলৈ চিম্পলি বায়'ডাটা বুলি লিখি ল'ব লাগিব। আমি বায়'ডাটাটো কি কৰিম, ডাইৰেক্ট চিম্পলি যোনবিলাক ৱৰ্ড আছে সেইবিলাক দি নিলিখিম, কাৰণ বায়'ডাটাটো অলপ স্পেচিয়েল হ'ব লাগিব। তাৰ কাৰণে আপুনি ইনচাৰ্টত যাব, ইনচাৰ্টত গৈ যোনটো ৱৰ্ড এড বুলি অপশ্যন আছে ৱৰ্ডত আপুনি ক্লিক কৰিব। আৰু চাওক যেতিয়া আপুনি 2003 ব্যৱহাৰ কৰি আছে মাইক্ৰ'ছফ্ট ৱৰ্ড, বা যেতিয়া আপুনি 2010 ব্যৱহাৰ কৰি আছে, তেন্তে আপুনি চাওক ৱৰ্ডটো ঠিক আপোনাৰ কি হ'ব, এই যোনটো ৱৰ্ড আছে সেইটো এনেকুৱা তলত ওলাব, আৰু ৰং কৰাখিনি এনেকুৱা তলত ওলাব, আখৰ ৰং কৰা, পেজ ৰং কৰা, এইবিলাক তলত ওলাব। আৰু যদি আপুনি 10 ব্যৱহাৰ কৰিছে তেন্তে আপোনাৰ এনেকুৱাই দেখুৱাব, মই দেখুওৱা নিচিনা। কিন্তু চাওক এই সকলোখিনি বস্তু 3 ব্যৱহাৰ কৰিব লাগে, আপুনি 7 ব্যৱহাৰ কৰিব লাগে, আপুনি 10 ব্যৱহাৰ কৰক, সকলোতে দেখুৱাবই। তো আপুনি অলপ যাতে জাষ্ট আপুনি এই যোনটো ৱৰ্ডটো অলপ খুচৰিলে আপুনি গম পাই যাব কোনটো বস্তু ক'ত থাকে। আমি চিম্পলি এতিয়া বৰ্তমান ৱৰ্ড আৰ্টত যাম, ৱৰ্ড আৰ্টত গৈ কোনটো ষ্টাইল আপোনাৰ পচন্দ হৈছে সেই ষ্টাইলটো আপুনি ইয়াৰ পৰা লৈ ল'ব। বায়'ডাটা বুলি আমাৰ এইটো ষ্টাইল পচন্দ হৈছে, তেতিয়া আপুনি টাইপ কৰিব বায়'ডাটা বুলি আপুনি টাইপ কৰিব। তাৰপৰা টাইপ কৰি চিম্পলি যোনটো অ'কে আছে অ'কে ক্লিক কৰিব। ক্লিক কৰিলে বায়'ডাটা বুলি যোনটো চাওক ষ্টাইলটো কিমান ধুনীয়া লাগিছে, এইটো আপোনাৰ পেজটোত আহি যাব। এই যোনটো বায়'ডাটাটো চাওক, এই যোনটো আখৰটো এইটো আপুনি এনেকৈ টানি পেলাই এইফালে নিব নোৱাৰে, আৰু এইটো আপুনি চিম্পলি টানি ল'বলৈ কি কৰিব লাগে, আপুনি যোনটো মাউচৰ লেফ্ট ক্লিক আছে, লেফ্ট ক্লিক প্ৰেছ কৰি পেলাই টানি নিব লাগে। কিন্তু চাওক এই বায়'ডাটা আমাৰ এইফালে নাযায়। তো এইফালে এই যোনটো বায়'ডাটা বা এনেকুৱা যোনবিলাক আপোনাৰ ৱৰ্ড আৰ্টৰ যোনবিলাক অপশ্যন আছে সেইবিলাক আপুনি এঠাইৰ পৰা আন ঠাইলৈ নিবলৈ কি কৰিব লাগিব, এই যোনটো বায়'ডাটা তাৰ ওপৰতে আপুনি চিম্পলি ৰাইট ক্লিক কৰি দিব। ৰাইট ক্লিক কৰিলে এনেকুৱা আপোনাৰ কাট, কপি, পেষ্ট এনেকুৱা আহি যাব। ইয়াত আপুনি কি কৰিব, চিম্পলি ফৰ্মেল ৱৰ্ড আৰ্টত আপুনি যাবগৈ। ফৰ্মেল ৱৰ্ড আৰ্টত আপুনি চাওক আপোনাৰ কালাৰ্ছ এণ্ড লাইনছ থাকিব, চাইজ থাকিব, লেআউট থাকিব, মানে আপুনি এই যোনটো বস্তু দিয়ে গোটেইটো আপুনি চেঞ্জ কৰিব লাগিব। যদি আপুনি কালাৰ্ছ এণ্ড লাইনছটো আপুনি যদি কৰে, লাইনটো আমাৰ কি আছে, কালাৰটো হোৱাইট হৈ আছে, আপুনি যদি ধৰক য়েল্ল' কৰিব বিচাৰে য়েল্ল' ক্লিক কৰি দিব। আৰু তাৰপিছত আপোনাৰ লাইনৰ কালাৰটো, এই যোনটো লাইনটো আমি ব্লেকে ৰাখিব বিচাৰো, ব্লেক কৰি দিলো। বা আপোনাৰ যোনটো চাইজটো যদি আপুনি সৰু ডাঙৰ কৰিব বিচাৰে কৰিব। আমি বৰ্তমান এইটো ধৰক এইখিনি বা এইফাললৈ নিবলৈ কি কৰিব লাগিব, আপুনি চিম্পলি লেআউটত যাব, লেআউটত গৈ যোনটো চাওক ইন লাইন উইথ টেক্সট, স্কোৱাৰ, টাইট, বিহাইণ্ড টেক্সট, ইন ফ্ৰণ্ট অফ টেক্সট বুলি আছে, আপুনি চিম্পলি টাইটত আপুনি ক্লিক কৰিব। ক্লিক কৰি পেলাই আপুনি চিম্পলি এইটো আছে অ'কেত আপুনি ক্লিক কৰিব। যেতিয়া আপুনি অ'কে চাওক আমি ৰংটো চেঞ্জ কৰি ৰংটো চেঞ্জ হৈ গ'ল। আপুনি চিম্পলি ইয়াৰ পৰা কি কৰিব, টানি নিব পাৰিব। টানি নিবলৈ চিম্পলি আপুনি লেফ্ট ক্লিক কৰি পেলাই প্ৰেছ কৰি পেলাই লৈ যাব। তো এইখিনিলৈ লৈ গ'লে আমি অকণমান চাইজটো বায়'ডাটাখন সৰু কৰিব, বায়'ডাটা বুলি হৈ গ'ল। আৰু যদি আপুনি বিচাৰে ইয়াত তলত আণ্ডাৰলাইন কৰিব, আণ্ডাৰলাইন কেনেকৈ কৰিবলৈ জানি
তো কপি কৰিব গোটেইটো যদি কপি কৰি আপুনি সিম্পলি আপুনি যোনটো আন্ডাৰলাইন বুলি অপচন থাকে সেই আপুনি আন্ডাৰলাইন দিব পাৰিব তো বায়োডাটা আমাৰ লিখা হল বায়োডাটা এই যোনটো আখৰটো যদি আপুনি এটা 3D টাইপ কৰিব বিচাৰে 3D টাইপ কেনে কৰিব চাই লওক সিম্পলি আপুনি আকৌ ইনচাৰ্টত যাব ইনচাৰ্টত গৈ পেলাই আপুনি যোনটো ক্লিক কৰি থোৱা আছে তাক পেজ লেআউট আছে আপোনাৰ ৰেফাৰেন্সেস আছে মেইলিংস আছে ৰিভিউজ আছে বিভিন্ন ধৰণৰ অপচন আছে তো আপুনি সিম্পলি কি কৰিব ইনচাৰ্টত যাব ইনচাৰ্টত গৈ পেলাই আপুনি এটো ক্লিক কৰিলে ক্লিক কৰি পেলাই ইয়াৰ যোনবিলাক সেভ দিয়া আপুনি ইয়াৰ পৰা সেভ দিব পাৰিব আপোনাৰ বিভিন্ন ধৰণৰ এটো ধৰক আপুনি চেঞ্জ কৰিব পাৰিব তো বৰ্তমান আমাৰ বায়োডাটাটো এনেকৈ থাকিব বায়োডাটাটো থাকিলে আমি এটা কি কৰিব লাগিব এই যোনটো বায়োডাটাটো তাৰ পিছত আমি লিখিব লাগিব আমাৰ ডিটেইলছ খিনি লিখিব লাগিব তো বায়োডাটা আমি ওপৰত ধুনীয়াকৈ লগাই লওঁ অকণ ওপৰত দি দিওঁ তো দিলো বায়োডাটা হৈ গ'ল লিখিবলৈ ধুনীয়া লাগিছে এতিয়া আমি তলত বস্তুখিনি লিখিম তো আপুনি সিম্পলি য'ৰ লিখিব বিচাৰিছে ইয়াত ডাবল ক্লিক কৰি দিব ডাবল ক্লিক কৰি দিলে এই যোনটো কাৰ্সাৰটো লিখিলে গুচি আহিব আমি প্ৰথমে লিখিব লাগিব এপ্লিকেন্ট নেম এপ্লিকেন্ট নেম মানে আপুনি নিজৰ নামটো লিখিব লাগিব এপ্লিকেন্ট নেম থাকে বায়োডাটাখনৰ ফ্ৰণ্টত তো আপুনি সিম্পলি কি কৰিব এই এপ্লিকেন্ট নেমটো যদি আপুনি ডাউনলোড কৰিব বিচাৰে কেনেকৈ ডাউনলোড কৰিব বাকখিনি কৈ থোৱা আছিলে ইয়াত আপুনি সিলেক্ট কৰি ল'ব সিলেক্ট কৰি ইয়াৰ পৰা আপুনি সাইজটো ডাউনলোড কৰি দিব তো এপ্লিকেন্ট নেমটো আপুনি যদি বোল্ড কৰিব বিচাৰে আকৌ সিলেক্ট কৰি বোল্ড কৰি দিব এপ্লিকেন্ট নেম হৈ গ'ল তাৰ পিছত বায়োডাটাত থাকে এটা সাথে গাৰ্ডিয়ানছ নেম থাকিব বা ফাদাৰ্স নেম থাকিব FATHER এস ফাদাৰ্স এপোস্ট্ৰফি দি ফাদাৰ্স নেম তাৰ পিছত আপোনাৰ বায়োডাটাখনত থাকিব হেৰি দিবলৈ মই কমা দি দিছো মাদাৰ্স নেম এনেকৈ আপোনাৰ যি লাগে বায়োডাটা আপুনি লিখি ল'ব লিখি পেলাই আপুনি আখৰকেইটা আপুনি বোল্ড কৰিব পাৰিব ইটালিক কৰিব পাৰিব আন্ডাৰলাইন দিব বিচাৰিলে আন্ডাৰলাইন দিব পাৰিব এয়া ধৰক বেকা কৰিব বিচাৰিলে বেকা কৰিব পাৰিব বোল্ড কৰিব পাৰিব আখৰ সাইজ যদি ডাঙৰ কৰিব পাৰিব মানে বিভিন্ন ধৰণৰ আপুনি কামখিনি কৰিব পাৰিব তো এনেকৈ আমাৰ যি লাগে আপোনাৰ এপ্লিকেন্ট নেমটো লিখিলো ফাদাৰ্স নেমটো লিখিলো মাদাৰ্স নেম লিখিলো তাৰপিছত আপুনি ধৰক লিখিলে এড্ৰেছ পাৰ্মানেন্ট এড্ৰেছ লিখিলে তাৰপিছত লিখিলে কোৱালিফিকেশ্যন এজ লিখিলে জেন্ডাৰটো লিখিলে আপুনি মেল হয় নে ফিমেল লিখিলে গোটেইখিনি আপুনি ধুনীয়াকৈ লিখি ল'ব পাৰে ইয়াত লিখি ল'ব পাৰে তো তেনেকৈ আপুনি নিজৰ বায়োডাটাখন ধুনীয়াকৈ এইখিনিলৈকে লিখি ল'ব আমি এতিয়া বৰ্তমান কি কৰিছো লিখি ল'ব এইখিনি ধৰক মাদাৰ্স নেম লিখিলে তাৰপিছত লিখিছে জেন্ডাৰ কি হয় তো প্ৰথমে আখৰটো ডাঙৰ হাতৰ দিব জেন্ডাৰ কি হয় আপুনি ধৰক এটা দিলে তাৰপিছতে আপুনি দিছে মেৰিড হয় নহয় আপুনি এটো মেৰিজ হয় নহয় আপুনি হেতু লিখিলে তাৰপিছতে আপোনাৰ লিখিলে ধৰক এজটো লিখিলে মই এটা সিম্পল বায়োডাটাখন বনাই দেখুৱাইছো আপোনাক যাতে য'তে জমা দিব পাৰে মই কোন ধৰণৰ বহুতো বেছি স্পেচিফিকেশন থকা মুখতে নাই স্পেচিফিকেশন থকা মই বায়োডাটা লিখা নাই তো সিম্পলি এখন সহজ সৰল বায়োডাটা লিখি দি আছো এজটো লিখে তাৰপিছত আপুনি লিখিব পাৰে এড্ৰেছটো এড্ৰেছটো কি হয় তাৰপিছত আপুনি লিখিব পাৰে এড্ৰেছটো আপুনি এনেকৈ দি এখন এনেকৈ দিব পাৰ্মানেন্ট এড্ৰেছ বুলি দিব পার্মানেন্ট এড্রেস বুলি দিব যাতে আপোনাৰ পার্মানেন্ট এড্রেস আৰু যদি আপোনাৰ প্ৰেজেন্ট এড্ৰেছটো বেলেগ হয় পার্মানেন্ট এড্ৰেছটো আপুনি লিখিব অলপ গেপ দি দিব কাৰণ এড্ৰেছটো লিখিব টাইম জায়গা লাগিব তাৰপিছত আপুনি লিখিব প্ৰেজেন্ট এড্ৰেছ বুলি লিখিলে তাৰপিছতে আপুনি কি কৰিব এড্ৰেছটো দিয়া হৈ গ'ল তাৰপিছতে আপুনি দিব কোৱালিফিকেশন খিনি আপুনি দিলে আপোনাৰ কি কি কোৱালিফিকেশন আছে তাৰপিছতে আপুনি কোৱালিফিকেশন খিনি লিখাৰ পিছত দিলে ধৰক এক্সপেৰিয়েন্স কি আছে তো মানুহৰ এক্সপেৰিয়েন্স কি আছে সেইখিনি দিলে মই এক্সপেৰিয়েন্স বানানটো ভুল হৈ আছে তো এক্সপেৰিয়েন্স তো আপুনি কি এক্সপেৰিয়েন্স আগতে ক'ত কাম কৰিছিল এনেকৈ আপুনি যোনখিনি বস্তু বিচাৰিছে বা যোনখিনি বস্তু আপুনি বায়োডাটাখন দিবলৈ বিচাৰে তেনেকৈ আপুনি সিম্পলি টাইপ কৰি পেলাই লিখিব পাৰিব তো এইখিনিলৈকে লিখি দিয়া যেতিয়া লিখি হৈ যাব তাৰপিছত আপুনি কি কৰিব অলপ পেগাপটো চেঞ্জ কৰিব পেগাপটো চেঞ্জ কৰিবলৈ আপুনি এন্টাৰ দি পেলাই আপোনাৰ এই কাৰ্সাৰটো তললৈ আহি থাকিব চাওক আপুনি যেতিয়া আপুনি স্পেচ দিবলৈ যদি স্পেচ বাৰ থাকে কিবোৰ্ডৰ স্পেচ বাৰ দিব আৰু তললৈ আনিবলৈ এন্টাৰ দিব এইটো হয়তো সকলোৱে গম পায় তো এন্টাৰটো আপুনি দি তললৈ আনিব পাৰিব আৰু এতিয়া আমি পেগাপটো চেঞ্জ কৰিম তো পেগাপটো আপুনি ধৰক এইখিনিৰ পৰা ইমান মানৰ পৰা পেগাপটো চেঞ্জ হয় তো ইমান মানলৈ এই কাৰ্সাৰটো নিবলৈ কি কৰিব যোনটো টেব বুলি অপচন আছে স্যাৰ আপোনাৰ কিবোৰ্ডখন টেব বুলি এটা অপচন থাকে কেপছ লকৰ ওপৰত থাকিব টেব তো আপুনি সিম্পলি টেবত আপুনি ক্লিক কৰি দিব মানে টেবত ক্লিক কৰিলে আপোনাৰ গুচি যাব তো আপুনি স্যাৰ মই এই টেবৰ কথা কওঁতে কেপছ লক বুলি যোনটো আছে আপোনাৰ কিবোৰ্ডখনত কেপছ লক মানে আপুনি যদি কেপছ লকটো অন কৰিব তেন্তে আপোনাৰ সব ডাঙৰ হাতৰ লিখা হ'ব চাগে ডাঙৰ হাতৰ আৰু যদি আপুনি কেপছ লকটো বন্ধ কৰি দিয়ে তেন্তে আপোনাৰ সব সৰু হাতৰ লিখিব চাওক এলফাবেটখন তো আপুনি পোনপ্ৰথমে যেতিয়া আপোনাৰ নামটো লিখিবলৈ হয় বা কিছুমান জেগাৰ নাম লিখিবলৈ হয় মানে যোনখিনি আপুনি কেপিটেল এটা দিবলৈ বিচাৰে আপুনি কেপছ লকটো দি পেলাই ডাঙৰ হাতৰ লিখি বাকীকেইটা আপুনি সৰু হাতৰ লিখিব পাৰে
তো যিকোনো এটা আখৰ আপুনি ডাউনলোড কৰিবলৈ প্ৰত্যেকবাৰ কেপছ লক অন কৰি থকাতকৈ আপুনি কি কৰিব পাৰে যোনটো শিফট বুলি এটা অপচন থাকে চাওক শিফটটো আপুনি প্ৰেছ কৰিব প্ৰেছ কৰি পেলাই যোনটো আখৰ ডাউনলোড কৰিব বিচাৰে সেই আখৰটো টাইপ কৰিব চাওক অটোমেটিকলি টাইপ হৈ যাব কেপছ লক অন নকৰাকৈ যদি আপুনি কেপছ লক অন কৰি থাকে আপোনাৰ সৰু হাতৰ হৈ যাব তো কেপছ লক অন নকৰাকৈ আপুনি শিফটটো টিপিও যোনকেইটা আখৰ ডাউনলোড কৰিবলৈ সেইটা আখৰ আপুনি ডাউনলোড কৰিব পাৰিব তো আপুনি পেগাপটো চেঞ্জ কৰি ল'লে হ'ল বায়োডাটাখন তো বায়োডাটাখন পেগাপটো চেঞ্জ কৰিবলৈ আপুনি লিখিব লাগিব যে আপুনি এই যে গোটেইখিনি আপুনি ওপৰত দিয়া যোনখিনি ধৰক কৰিব যোনখিনি আপোনাৰ এই ওপৰত দিয়া নাম আছে ফাদাৰ্স নেম আছে মাদাৰ্স নেম এইখিনি যে আপোনাৰ শুদ্ধ এইখিনি যে আপুনি শুদ্ধ ডাটা দিছে সেইটো আপুনি এবাৰ ইয়াত কি কৰিব লাগিব দি দিব লাগিব যে ওপৰত উল্লেখ কৰা গোটেইখিনি ডকুমেন্টছ বা গোটেইখিনি তথ্য পাতি শুদ্ধ হৈছে আৰু তাত যদি আপুনি কিবা কিবি ভুল পায় বা যদি আপোনাৰ খেলিমেলি পায় মোৰ এপ্লিকেশ্যনখন আপুনি ৰিজেক্ট কৰিব তেনেকৈ আপুনি এখন ডিক্লেৰেশ্যন লিখাই ল'ব লাগিব চিম্পলি লিখি দিব I declared that the above informations তো এনেকৈ আপুনি ডিক্লেৰেশ্যন এটা দি দিব যে ওপৰত উল্লেখ কৰা সকলোখিনি তথ্য মোৰ শুদ্ধ আছে বুলি আপুনি ডিক্লেৰেশ্যন দি দিব তো দি পেলাই আপুনি চিম্পলি একদম তললৈ আহি যাব আহি পেলাই কি কৰিব লাগিব আপোনাৰ যোনখন বায়োডাটা থাকে চাব ডেট এণ্ড প্লেচ বুলি থাকে চিম্পলি আপুনি ইয়াত দিব ডেট আপোনাৰ কোনটো তাৰিখে আপুনি বায়োডাটাখন বনাইছে মানে জমা দিব আৰু ইয়াত এনেকৈ প্লেচ বুলি লিখিব PLACE প্লেচ তো আপুনি ডেট এণ্ড প্লেচ লিখিলে আৰু এইফালে আপুনি লৈ আহিব টেবটো ক্লিক কৰি এইফালে লৈ আহিব চিম্পলি আপুনি ডেটৰ পৰা সন্মুখত আপুনি লৈ আহিব ইয়াত আপুনি কি কৰিব আপোনাৰ চিগনেচাৰটো দিব লাগিব চিম্পলি আপুনি দি দিব applicant SIG applicant signature বুলি আপুনি দি দিব তো এইখিনি আপোনাৰ বায়োডাটাখন বনি গ'লে যদি আপুনি একবাৰে ফটোকপি লগাব বিচাৰে তো ফটোকপি কাৰণে এখন যদি আপুনি জেগা ৰাখিব বিচাৰে তো চিম্পলি আপুনি কি কৰিব ইনচাৰ্টত যাব এইবিলাক শেপ আছে শেপছ বিলাক আপুনি ক্লিক কৰি পেলাই বিভিন্ন ধৰণৰ শেপ আপোনাৰ ৰেক্টেংগুলাৰ লাগে অভেল লাগে আপোনাৰ এইটো কি ত্ৰিকোণী লাগে বিভিন্ন ধৰণৰ শেপ আপুনি যোনটো শেপ লাগে সেই শেপটো আপুনি আনিব পাৰিব চিম্পলি আপুনি এটা আয়তাকাৰ শেপ লৈ আহিব আৰু ইয়াত আপুনি লেফ্ট যোনটো ক্লিক আছে লেফ্ট ক্লিকটো আপুনি প্ৰেছ কৰিব আৰু চিম্পলি কৰোঁতে এটা শেপ আঁকি দিব যাতে এইখন আপোনাৰ বায়োডাটাখন লগাব পাৰে ফটোখন আপোনাৰ লগাব পাৰে এপ্লিকেশ্যনত তো আপুনি চিম্পলি এখন বায়োডাটা হৈ গ'ল তো এই বায়োডাটা আপুনি প্ৰিন্ট কেনেকৈ কৰিব মই কি দেখুৱাই দিছোঁ তো এইখন আপুনি যদি ছেভ কৰিব বিচাৰে চিম্পলি আপুনি ইয়াত যাব গৈ পেলাই আপুনি চিম্পলি ছেভত ক্লিক কৰি ছেভ এছত ক্লিক কৰি পেলাই আপুনি বায়োডাটা বুলি ছেভ কৰি দিব তো ইয়াত আপুনি চিম্পলি আপুনি বায়োডাটা বুলি ছেভ কৰি দিব পাৰে বায়োডাটা বুলি আপুনি ছেভ কৰি দিব পাৰে আৰু যদি আপুনি এখন প্ৰিন্ট কৰিবলৈ বিচাৰে প্ৰিন্ট কৰিবলৈ আপুনি চিম্পলি হোম আকৌ যাব ইয়াত যাব গৈ পেলাই আপুনি প্ৰিন্ট বুলি অপশ্যন আছে প্ৰিন্টত আপুনি ক্লিক কৰি দিব প্ৰিন্টত আপুনি ক্লিক কৰি পেলাই এই যোনখন বায়োডাটা আপুনি বনালে মানে আপোনাৰ বায়োডাটা ফৰ্মেটটো বনালে সেই ফৰ্মেটটো আপুনি প্ৰিন্টাৰ যদি প্ৰিন্ট কৰি পেলাই আপুনি বায়োডাটাখন ফিল কৰি পেলাই আপুনি য'তে জমা দিব পাৰিব এখন স্যাৰ আমি বৰ্তমান এখনৰ এইটো আমাৰ প্ৰিন্টাৰ অপশ্যনটো আহি গ'ল স্যাৰ আমি এখন আমি ফৰ্মটোহে বনাইছো আমি বায়োডাটাখন ফিল কৰা নাই যদি আপুনি বিচাৰে একেকৰি আপুনি কম্পিউটাৰতে সকলোখিনি ফিল কৰি দিব এপ্লিকেণ্ট নেমটো আপুনি লিখি দিব একদম নিজৰ নামটো লিখি দিব বা যাৰ বনাইছে তাৰ নামটো লিখি দিব তেখেতৰ দেউতাকৰ নামটো লিখি দিব মাদাৰ্ছ নামটো আপুনি গোটেইখিনি কম্পিউটাৰতে লিখি দিব পাৰে তো এইখন হৈছে আপোনালোকৰ বায়োডাটা ফৰ্মখন আৰু আজি বায়োডাটা ফৰ্মখনো বনাব শিকিলো আৰু লগতে আমি বিভিন্ন ধৰণৰ যেনেকৈ আপুনি হেৰিটো শিকিলে ইনচাৰ্টত গৈ আপুনি কেনেকৈ শেপছ বিলাক আনিব কেনেকৈ ৱৰ্ড আৰ্ট ইউজ কৰিব ৱৰ্ডটো কেনেকৈ ইফালে সিফালে নিব এই বস্তুখিনি আমি লগতে শিকিলো আৰু আমাৰ এতিয়া বৰ্তমান শিকিবলগীয়া থাকিল টেবুল আপুনি কেনেকৈ বনাব আৰু মেইলিং আপুনি কেনেকৈ মেইলিংটো বনাব এইখিনি শিকিবলগীয়া আছে বহুত বস্তু আছে তাৰ ভিতৰত আপুনি গোটেই সোপা শিকিব নালাগে ৱৰ্ডৰ আপুনি টেবুল কেনেকৈ বনায় মেইলটো আপোনাৰ মেইলিং অৰ্থাৎ আপুনি মেইল কেনেকৈ টাইপ কৰিব আপুনি এই বস্তুখিনি শিকিলে হ'ব আৰু মই একেবাৰে এটা বস্তু শিকাই দিওঁ চাগে হেডাৰ আৰু ফুটাৰ বুলি থাকে হেডাৰ মানে আপুনি পেজটো আপুনি ওপৰত কি দিবলৈ বিচাৰে সেইটো হেডাৰ ফুটাৰে আপুনি ডিচাইড কৰে যে বহুতো পেজত চাব ওপৰত লিখা থাকে 1 নম্বৰ 2 নম্বৰ এনেকৈ লিখা থাকে পেজবিলাক সেইটোকে হেডাৰ ফুটাৰ যোগেদি আপুনি দিব পাৰিব তো এইখন আছিল এখন বায়োডাটা ফৰ্ম আৰু মই আগতে এখন বায়োডাটা ফৰ্ম বনাই থৈছোঁ সেইখন আপোনাক দেখুৱাই দিছোঁ চাওক তো এইখন আমি ছেভ নকৰোঁ বৰ্তমান মই তো ইয়াত মোৰ পিচিত গৈ পেলাই মই এখন বায়োডাটা ফৰ্ম আগতেও বনাইছিলোঁ তো মই তাত দেখুৱাই দি আছোঁ বায়োডাটা এখন তো এইখন বায়োডাটা মই বহুত আগতে বনাই থৈছিলোঁ চাওক বায়োডাটা বুলি নিজৰ এখন বায়োডাটা বনাই যাতে ক'ৰবাত দিবলগীয়া হ'লে আপুনি ইমেইলটো দি দিব পাৰে মোবাইল নম্বৰটো এইখিনি বস্তু আপুনি দি দিব পাৰে তেনেকৈ এখন মই বায়োডাটা আগতে বনাই থৈছিলোঁ তেনেকৈ আপোনালোকে মাইক্ৰছফ্ট ৱৰ্ডটো আমি ব্যৱহাৰ কৰি পেলাই বায়োডাটা এখন বনাব পাৰিব তো আজি ভিডিঅ'টো আপোনালোকে কেনেকুৱা লাগিল জনাব আপোনাৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ কৰিব আৰু পিছৰ ভিডিঅ'বিলাক বিচাৰি নিবিচাৰে মাইক্ৰছফ্ট অফিচৰ মই আৰু এটা ভিডিঅ' দিম তাত টেবুল বনোৱা আৰু আপোনালোকে মাইলিংটো আপোনাৰ এই দুটা বস্তু শিকাই মাইক্ৰছফ্ট অফিচটো আমি শিকি এইখিনিতে বন্ধ কৰিম আৰু যদি আপুনি কিবা মাইক্ৰছফ্ট আৰু কিবা জানিব বিচাৰে যে এইটো বস্তু মই অকণ ভালকৈ জানিব বিচাৰে তেন্তে আপুনি কমেণ্ট কৰি জনাব সেই বস্তুটো আপোনাক ভালদৰে দেখাই দিবলৈ চেষ্টা কৰিম
তো মানে দেখো এনেকৈ আপোনালোকে অতি সহজতে আচলতে ডাইৰেক্টটো মোৰ পুৰণা হৈ গৈছে তো মানে এনেকৈ আপোনালোকে মাইক্ৰ'ছফ্ট অফিচ ইউজ কৰি পেলাই এখন বায়'ডাটা বনাব পাৰিব আচলতে আপোনাৰ বায়'ডাটাখন এটা প্ৰেক্টিকেল হিচাপে দেখাই দিলোঁ যাতে আপোনালোকে ঘৰত প্ৰেক্টিচ কৰিব পাৰে আচলতে এনেকৈ আপোনালোকে মাইক্ৰ'ছফ্ট অফিচৰ বাকীবিলাক ফাংচন যোনবিলাক আছে ৱৰ্ডত আছে বা শেপছবিলাক আছে এইবিলাক আপুনি ইউজ কৰিব পাৰিব তো যদি আপোনালোকে আগৰ ভিডিঅ'কেইটা চোৱা নাই আগৰ ভিডিঅ'কেইটা মোৰ ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ পেলাই আপোনালোকে চাব পাৰিব আৰু এই ভিডিঅ'টো কেনে হৈছে আপোনালোকে জনাবলৈ নাপাহৰিব কমেণ্টৰ যোগেদি আপোনালোকে বেয়া হৈছে নে ভাল হৈছে সেইটো নিশ্চয় জনাব আৰু ইয়াৰ পাছৰ পাৰ্টছখিনি আপোনালোকে বিচাৰে নিবিচাৰে মানে পাছৰ পাৰ্টবোৰ আপুনি বিচাৰে নিবিচাৰে পাৰ্টছ নহয় পাৰ্টবোৰ আপোনালোকে বিচাৰে নিবিচাৰে সেইটো জনাব কাৰণ আপোনালোকৰ কাৰণে এই যোনটো চিৰিজটো আছে সেই চিৰিজটো চলাই থকা হৈছে আপোনালোকে যদি নিবিচাৰে পাছৰ পাৰ্টছখিনি তেন্তে সেই ভিডিঅ'খিনি মই দিবলৈ ইমান মানে নিদিম চেনেলত সেইকাৰণে যদি আপোনালোকে পাছৰ পাৰ্টছখিনি বিচাৰে নে নিবিচাৰে সেইখিনি জনাব কমেণ্টৰ যোগেদি আৰু এই ভিডিঅ'টো জনাব কেনেকুৱা হৈছে আৰু খুব বেছি এটা বা দুটা ভিডিঅ'ত মই মাইক্ৰ'ছফ্ট ৱৰ্ড আপোনাৰ শেষ কৰি দিম আৰু যদি আপোনালোকে টেবুলখিনি আছে আৰু জাষ্ট মেইলিংখিনি আছে মাইক্ৰ'ছফ্ট ৱৰ্ডটো শেষ কৰি এক্সেললৈ আমি যাম তো আৰু যাতে বেছি দীঘল নহয় ভিডিঅ'টো সেইকাৰণে মানে এতিয়া বৰ্তমান নাই কমেও এইটো ভিডিঅ' 14 মিনিট 15 মিনিট হৈ গৈছে তাতকৈ বেছি দীঘল কৰিবলৈ মই ভিডিঅ'বিলাক চেষ্টা নকৰোঁ কাৰণে আপোনালোক অলপ খৰখৰীয়াকৈ বস্তুবিলাক দেখাই দিবলৈ চেষ্টা কৰিম তো এই ভিডিঅ'ত ইমানখিনি আছিলে ভিডিঅ'টো সম্পূৰ্ণ চাই সকলোকে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব সকলো বন্ধু বান্ধৱীৰ আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিব ধন্যবাদ সম্পূৰ্ণ লগ পাম আগতে নতুন ইনফৰমেশ্যন সম্বন্ধীয় ভিডিঅ'ত